নমস্কাৰ, জ্ঞান পাণ্ডাৰ তৃতীয়টো ভিডিঅ'লৈ অৰ্থাৎ ইংৰাজী শিকোৱা হওক চিৰিজৰ খণ্ড 3লৈ আপোনাক স্বাগতম। আজি আমি এটা স্মাৰ্ট টেকনিক অৰ্থাৎ এটা অতি সহজ উপায় অৱলম্বন কৰি কেনেকৈ অসমীয়া ক খ কেইটাক, অসমীয়া ব্যঞ্জন বৰ্ণ কেইটাক ইংৰাজীত লিখিব পাৰি সেইটো শিকিম। যদি আপুনি খণ্ড 2টো চোৱা নাই অৰ্থাৎ ইয়াৰ আগৰ ভিডিঅ'টো চোৱা নাই, তেনেহ'লে সোঁফালে চুকত লিংকটো দিয়া আছে, সেইটো টিপি আপুনি চাই লওক, কিয়নো আমি এটাৰ পিছত এটাকৈ শিকি আহি আছোঁ যাতে আমি ভালকৈ ইংৰাজী শিকিব পাৰোঁ। যদি আপুনি সেইটো নাচায় তেতিয়াহ'লে আপোনাৰ পিছত প্ৰব্লেম হ'ব আৰু শেষত গৈ শিকাটো নহ'বগৈ। গতিকে এতিয়া প্ৰথমতে আপুনি সেই ভিডিঅ'টো চাই লওক, সেই ভিডিঅ'টো চোৱাৰ পিছত এই ভিডিঅ'টো চাবলৈ আহক। এতিয়া ধৰক আমি কটো লিখিম, আপুনি কনচনেণ্ট কেইটা মনত পেলাওক, ইংৰাজী কনচনেণ্ট কেইটাৰ ক'ত আছে, ক ক'ত আছে, কে আমাৰ মনত ডাইৰেক্ট আহিব, ক'ত আহিব, কে, গতিকে কেটো আমাৰ ক টাইপ লাগে, গতিকে কটো কেৰে আৰম্ভ হ'ব, অ'কে। তাৰপিছত আমি খ লিখিম, এতিয়া খ বুলি আমি যদি ইংৰাজী আমাৰ লেটাৰ কেইটা মনত পেলাওঁ তাত খ বুলি ডাইৰেক্ট এটা উচ্চাৰণ নাই, কিন্তু আমি জানো খটো ক'ত আছে, কৰ পিছত আছে, গতিকে আপুনি ডাইৰেক্ট খটো কৰ পিছত আছে গম পায়, গতিকে প্ৰথমতে কটো যিহেৰে আৰম্ভ হয় সেইটোৱে আপুনি লিখি লওক, খ কেৰে আৰম্ভ হয়, অ'কে। এতিয়া আপুনি একো কৰিব নালাগে, তাৰপিছত ডাইৰেক্ট এটা এইচ লিখি দিব, অ'কে, মানে খটো কে এইচে আৰম্ভ হ'ব, অ'কে। এতিয়া আপুনি গটো, গটো কি হ'ব, আমি জানো জিৰে আৰম্ভ হয়, গ, গৰু, গ, গাধ, গ, গতানী, চব গৰে আৰম্ভ হৈছে, গতিকে এতিয়া আমি ঘ, ঘ বোলা এটা ডাইৰেক্ট নাই, ঘ বুলি ডাইৰেক্ট এটা উচ্চাৰণ নাই এ বি চি ডি কেইটাত, গতিকে আমি কি কৰিম, আমি জানো ঘটো ক'ত আছে, গৰ পিছত আছে, গতিকে আমি প্ৰথমতে জিটো লিখি ল'ম, অ'কে। তাৰপিছত একো কৰিব নালাগে, এটা এইচ লগাই দিব, অৰ্থাৎ ইয়াৰ নিচিনা একে, ইয়াত দেখিলে এটা এইচ লগাই দিছোঁ, ইয়াতো এটা আমি এইচ লগাই দিলে ঘ হৈ গ'ল। এতিয়া ওঙ, ওঙটো আপোনাৰ লিখিবলৈ মনত ৰাখিব লাগিব এন জি, এন জিৰে আৰম্ভ হ'ব ওঙ, অ'কে। তাৰপিছত আপুনি চলৈ আহক, প্ৰথম চ, প্ৰথম চটো আমি লিখিব লাগিব চি এইচ, প্ৰথম চ ডাইৰেক্ট নাথাকে সেইটো কাৰণে আপুনি এইটো মনত ৰাখিব লাগিব চি এইচ, চি এইচ হৈ গ'ল। এতিয়া দ্বিতীয় চ, দ্বিতীয় চ আমি কি হ'ব, আমি জানো প্ৰথম চটো চি এইচে হয়, গতিকে দ্বিতীয় চটো কি হ'ব, চি এইচ, প্ৰথম চটোৰ কাৰণে চি এইচ লিখি ল'লোঁ আৰু আমি দ্বিতীয় চটোত এটা এইচ লগাই দিম, তাৰমানে আপুনি ছেকেণ্ড বৰ্ণটো অৰ্থাৎ দ্বিতীয় বৰ্ণটো, প্ৰথম বৰ্ণটোৰ পিছত এটা এইচ লগাই দিলে কাম ফিনিচ, অ'কে। তাৰপিছত এতিয়া আমি জ, জটো আমি ডাইৰেক্ট আমি গম পাওঁ জে, জেটো জ টাইপ লাগিছেনে, গতিকে আমি জে, জটো হ'ব জেৰে। এতিয়া ঝ, ঝটোতো আমি নাজানো, কিন্তু আমি ঝটো আমি কি জানো, জটো জানো, কাৰণ জটো আমাৰ জে টাইপ লাগে, আমাৰ শুনোতেই জে টাইপ লাগে, গতিকে আমি প্ৰথমতে জেটো লিখি ল'ম আৰু তাৰপিছত এটা এইচ লগাই দিম, কাম ফিনিচ। দেখিছে, চবতে আমি প্ৰথমতো জানিলে দ্বিতীয়টো এনেই হৈ যায়, আৰু প্ৰথমতো আমি অট'মেটিকেলিয়ে জানো, আমি জানোৱে প্ৰথমতো কটো কে টাইপ আমাৰ লাগে, ক বুলি ক'লে কে, যেন কটো কেৰে বুজাব, সেইটো সহজ, গতিকে খটো জানিবলৈ কি আছে, এটা এইচ লগাই দিলে হৈ গ'ল, ঘ নাজানে গটো জানে, জিৰে আৰম্ভ হয় এইচ লগাই দিয়ক, বাছ ঘ হৈ গ'ল। এতিয়া নিয়, এইটো আপুনি নিয়টো আপুনি মনত ৰাখিব লাগিব, এন ৱাইৰে আৰম্ভ হ'ব, এন আৰু ৱাইৰে আৰম্ভ হ'ব, ওঙটো এন জিৰে আৰম্ভ হয় আৰু নিয়টো এন ৱাইৰে আৰম্ভ হয়, আপুনি এই লাষ্টৰ কেইটা মনত ৰাখিব লাগিব এই দুটা। তাৰপিছত যিমানকেইটা ট আছে, মূধন্য, মূধন্য ট হওক, দন্ত ট হওক, যিমানকেইটা ট আছে আমি কি হ'ব, ট, এ বি চি ডি ই এফ জি এইচ আই জে কে এল এম এন অ' পি কিউ আৰ এছ, টি, ট, ট মানে টিটো ঠাই একে লাগিছেনে, গতিকে টটো টিৰে আৰম্ভ হ'ব। এতিয়া থটো আমি নাজানো, কিন্তু আমি জানো টটো, থটো ক'ত আছে, টৰ পিছত আছে, ডাইৰেক্ট এটা এইচ লগাই দিয়ক, টি পিছত থ হৈ গ'ল। দন্ত্য দত আমি কি জানো, দ, যিমানকেইটা দ আছে কি হ'ব, দন্ত, দন্ত দ হওক, মূৰ্ধন্য দ হওক, যিয়ে হওক, দ, দটো কেনেকুৱা লাগিছে আমাৰ, ডি টাইপ লাগিছেনে, গতিকে দটো ডিৰে আৰম্ভ হ'ব। এতিয়া ধটো আমি নাজানো, দন্ত ধ হওক, মূৰ্ধন্য ধ হওক, ধটো নাজানো, কিন্তু তাৰ আগৰ বৰ্ণটো আমি জানো ডিৰে আৰম্ভ হয়, গতিকে ডি এটা লওক, তাৰপিছত এটা এইচ লগাই দিয়ক, কাম হৈ গ'ল আমাৰ, কাম হৈ গ'ল। এতিয়া যিমানকেইটা ন আছে, ন, এন, ন মানে কি, এন, এনেৰে আৰম্ভ হ'ব ন, গতিকে আমি দেখিছোঁ একদম সহজ হয়, খ, কটো জানি, কটো জানো, খটো আমি এইচ লগাই দিলে হৈ গৈছে, ছটো জানো পিছৰটোত এইচ লগাই দিয়ক, আগৰ বৰ্ণটো মনত মনত পেলাওক আৰু পিছৰটোত এটা এইচ লগাই দিয়ক। ঠিক তেনেকে প, পটো আমাৰ কেনেকুৱা লাগিছে, পি টাইপ লাগিছেনে, গতিকে পি, পি টাইপ লাগিছে যদি আপুনি ডাইৰেক্ট পিয়ে হ'ব, পি, পিৰে আৰম্ভ হ'ব। এতিয়া ফটো চাওক, ফটো তেনেকে পটো আমি জানো পিৰে আৰম্ভ হয়, তাৰপিছত এটা এইচ লগাই দিয়ক, বছ,
ফ হৈ গ'ল, ব ব টো আমাৰ কি হৈছে বি টাইপ লাগিছে নে, গতিকে এইটো বিৰে আৰম্ভ হ'ব। এতিয়া ভ টো নাজানো কিন্তু আমি ব টো জানো, বৰ ঠাইত আপুনি ভৰ ঠাইত প্ৰথমতে বি টো লিখি লওক, তাৰপিছত এটা এইচ লগাই দিয়ক, ভ নিজে নিজে হৈ গ'ল। ম টো আমি কি ম এম এম ডাইৰেক্ট আমি জানোৱে ম টো এম টাইপ হ'ব, গতিকে এমেৰে আৰম্ভ হ'ব। এতিয়া যিমানকেইটা জ আছে কৈছিলোঁ, যিমানকেইটা জ আছে চব জেৰে আৰম্ভ হয়, বেলেগকৈ নাথাকে আৰু জেৰে আৰম্ভ হয়, অন্ত্যস্ত জ জে। এতিয়া ৰ, ৰটো কেনেকুৱা লাগিছে, আৰ আৰ ৰ, গতিকে ৰটো কিহেৰে আৰম্ভ হ'ব, আৰ আৰে আৰম্ভ হ'ব। এল ল, লটো কেনেকুৱা লাগিছে, এল এল, গতিকে লটো এল হ'ব। ৱাব, ৱাবটো ডাব্লিউৰে ষ্টাৰ্ট হয়, ডাব্লিউ, এইটো মনত ৰাখিব লাগিব। বাকীকেইটাটো মনত ৰাখিবলৈ একো নাই, ঙটো আৰু ণটো আছে, বাকীখিনি অট'মেটিক আহিয়ে যায়। এতিয়া এইকেইটা তালব্য শ, মূৰ্ধন্য ষ, দন্ত্য শ, গোটেইকেইটা এচ এইচে আৰম্ভ হয়, এচ এইচ এচ এইচ, এনেকৈ আপুনি মনত ৰাখিলে হ'ব। কেতিয়াবা ব্যতিক্ৰম আছে কিন্তু আমাৰ এইকেইটাতে হ'ব, এচ এইচ, এইকেইটা মনত ৰাখিব, এচ এইচ। শ হ'লে এচ এইচ হৈ যায়, আৰু হ, হটো কি আছে, এইচ, ডাইৰেক্ট এইচ, হ টো ষ্টাৰ্ট হয় এইচে, হ হ এইচ টাইপ লাগিছে নাই লাগিছে। এতিয়া বাকীখিনি গম পায়ে গ'ল। এতিয়া আমি থাকিলেগে ক্ষ দৈৰ ধৈৰ অন্ত্যস্ত য়, এই ক্ষয়টো হয় আপোনাৰ, ক্ষয়টো মনত ৰাখিব লাগিব, ক্ষয় ক্ষয়টো হ'ব আপোনাৰ কে এইচ ৱাইৰে আৰম্ভ হ'ব, অ'কে, কে এইচ ৱাই বুলি মনত ৰাখক ক্ষয়। তাৰপিছত এইটো দৈৰটো ৰ টাইপ হৈছেনে, ৰ টাইপ লাগিছে, ৰ। এতিয়া আমি দৈৰটো জানো, ধৈৰটোত আমি কি কৰিব লাগিব, দৈৰৰ পিছত ধৈৰ আছে ন, তো ইয়াত আমি কি কৰিম, আৰ এইচ এটা লগাই দিম লাষ্টত, আৰটো পিছত এইচ এটা লগাই দিম, আৰু অন্ত্যস্ত য়টো ৱাইৰে আৰম্ভ হৈছে, ৱাইৰে আৰম্ভ হয় য়, ৱাই ৱাই য় হৈ গ'ল, কনচনেণ্ট শেষ। এতিয়া আপুনি হস্বন্ত ত অনুস্বৰ বিসৰ্গ ছন্দবিন্দু সেইকেইটা নালাগে। এতিয়া আমি একদম সহজকৈ শিকি গ'লোঁ কি কৰিব লাগে, আমি ফাৰ্ষ্টটো জানিলেই হ'ল, ফাৰ্ষ্টটো আমাৰ অট'মেটিক মনত আহি যায়, যেনেকৈ কে, আকৌ এবাৰ মই একবাৰ ৰিপিট কৰি দিছোঁ, আমি জানো কটো, কটো কে টাইপ লাগে, গতিকে কটো কে আহি গ'ল। এতিয়া আমি খটো লিখিবলৈ কি কৰিব লাগিব, আমি কটো জানো নহয়, কটো কেৰে আৰম্ভ হৈছে, তাৰপিছত এটা এইচ লগাই দিলে ফিনিছ। মূৰ্ধন্য ডটো আপুনি জানে, যিকোনো ড ষ্টাৰ্ট হয় ডিৰে, কিন্তু আমি মূৰ্ধন্য ধটো নাজানো, চৰি এইটো মূৰ্ধন্য ড, এইটো মূৰ্ধন্য ডটো আমি জানো, যিকোনো দ ডিৰে আৰম্ভ হয়, মূৰ্ধন্য মূৰ্ধন্য ধটো নাজানো, তাৰ কাৰণে আমি কি কৰি দিলোঁ, আমি জানো মূৰ্ধন্য দ ধটো আছে মূৰ্ধন্য দৰ পিছত, গতিকে আমি ডিটো জানো, ডিটো লগাই পিছত এইচ লগাই দিলোঁ, কাম ফিনিছ। এতিয়া আপুনি যদি ক'ৰবাত চায় তেতিয়া দেখিব কটো লিখে কেৰ পিছত এটা এ লিখা থাকে, খটোৰ পিছত কে এইচ এ লিখা থাকে, অৰ্থাৎ কে এইচৰ পিছত এটা এটা এ লাগি থাকে, অৰ্থাৎ আমি যিটো শিকিলোঁ তাৰ পিছত এটা এটা এ লাগি থাকে, গতিকে এই এটো কিয় লাগি থাকে আমি পিছৰ ভিডিঅ'টোত চাম, ইয়াৰ পিছৰ ভিডিঅ'টোত শিকিম। আৰু যদি আপুনি এই ভিডিঅ'টো চাই বুজি পাইছে তেতিয়া এটা লাইক দিয়ক, আৰু যদি বুজি পোৱা নাই, কি বুজি পোৱা নাই, কমেণ্টত আমাক কমেণ্ট কৰি জনাওক, আৰু আপোনাৰ আমাৰ প্ৰতিটো খণ্ডৰ পিছত যিবিলাক প্ৰশ্ন উদয় হয় সেই প্ৰশ্নবিলাক আমি ফেচবুকত দি দিওঁ, যাতে ফেচবুকত আপোনালোকে তাৰ উত্তৰ দি চেক কৰিব পাৰে আপুনি কিমান কি শিকিলে। গতিকে ফেচবুকৰ নামটো জে ৱাই এ এন জ্ঞান পাণ্ডা বুলি আছে, আপুনি চাৰ্চ কৰিলে পাই যাব, একেটা চিম্বলেই আছে, এই পাণ্ডা চিম্বলটো আছে, আপুনি তাত চাৰ্চ কৰিলে পাই যাব, তাত কমেণ্ট কৰি জনাওক। আপোনাৰ যদি কোনোবা সম্পৰ্কীয় ল'ৰা ছোৱালীয়ে স্কুল কলেজত পঢ়ি আছে আৰু যদি ইংৰাজীৰ বাবে পিছ পৰি ৰ'ব লগা হৈছে, তেতিয়াহ'লে আপুনি তেওঁলোকক এই ভিডিঅ'টো ফেচবুক, হোৱাটছএপ, ইনষ্টাগ্ৰামত শ্বেয়াৰ কৰক, আৰু আপোনাৰ যদি কোনোবা বন্ধুৱে ইংৰাজী শিকিব বিচাৰি আছে তেতিয়াহ'লে তেওঁলোকক ভিডিঅ'টো শ্বেয়াৰ কৰক, আৰু আপোনাৰ যদি কোনোবা ওচৰ চুবুৰীয়া ল'ৰা ছোৱালীয়ে ইংৰাজী শিকিবলৈ সুবিধা পোৱা নাই তেতিয়াহ'লে তেওঁলোকক এই ভিডিঅ'টো শ্বেয়াৰ কৰক, আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু বেল আইকনটো দবাই থ'ব, যাতে ইয়াৰ দ্বিতীয় ভিডিঅ'টো অহাৰ লগে লগে আপুনি গম পাই যায়। তেতিয়ালৈকে বাই বাই, জয় আই অসম।